বিশ্ব লাৰ্ণিং চেণ্টাৰৰ এ পি এছ চি অসম লোকসেৱা আয়োগে দুহেজাৰ পঁচিছ চনৰ কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যনৰ নটিফিকেশ্যন আউট কৰিলে আজি আমি এই ভিডিঅ'ত কি কি পষ্ট কিমান ভেকেঞ্চি আছে এইবোৰ আলোচনা কৰিম চি ডেট চাব পৰা টুৱেণ্টি দুহেজাৰ পঁচিছ চনত ভেকেঞ্চিটো ফাইনেলি ৰিলিজ কৰিলে চ' ইয়াৰ প্ৰথমটো আছাম চিভিল চাৰ্ভিচত আছে গ্ৰেণ্ড টুটেলটোৱে কৰি যাম হা চ' আছাম চিভিল চাৰ্ভিচ এক্সামিনেশ্যন যোনটো পোষ্টত আছে এ চি এছত আছে ফৰ্টি ফাইভটা পোষ্ট তাৰপিছত তোমাৰ আছাম পুলিচ চাৰ্ভিচ এ পি এছত আছে তোমাৰ টুটেল বিছটা পোষ্ট তাৰপিছত লেবাৰ অফিচাৰত আছে তোমাৰ দুটা পোষ্ট তাৰপিছত তোমাৰ ডিষ্ট্ৰিক্ট ট্ৰেন্সপৰ্ট অফিচাৰত আছে দুটা পোষ্ট তাৰপিছত ব্লক ডেভেলপমেণ্ট অফিচাৰত আছে নটা পোষ্ট তাৰপিছত এচিষ্টেণ্ট মেনেজাৰ এচিষ্টেণ্ট ইণ্ডাষ্ট্ৰিজ অফিচাৰ এণ্ড চুপাৰডেণ্ট অফ ইণ্ডাষ্ট্ৰিজত আছে তোমাৰ তেইছটা পোষ্ট বহুত ভাল পোষ্ট আছে এচিষ্টেণ্ট ৰেজি ৰেজিষ্টাৰ অফ কপাৰেটিভ ছ'চাইটিত আছে দুটা পোষ্ট তাৰপিছত আছাম ফাইনেন্স চাৰ্ভিচত আছে তোমাৰ টুৱেণ্টি ছিক্সটা পোষ্ট তাৰপিছত তোমাৰ আছাম আৰবান এডমিনিষ্ট্ৰেটিভ চাৰ্ভিছত আছে তোমাৰ পাঁচটা পোষ্ট তাৰপিছত তোমাৰ এচিষ্টেণ্ট ৰিচাৰ্ছ অফিচাৰ মাই মাইনৰিচ ডেভেলপমেণ্ট ব'ৰ্ড তাত আছে তোমাৰ এটা পোষ্ট তাৰপিছত ইঞ্চপেক্টৰ অফ টেক্সেছত আছে ভালেমান পোষ্ট একাউণ্টত তাত পোষ্ট ফিফটি ওৱানটা প'ষ্ট তাৰপিছত ইনস্পেক্টৰ অফ লেবাৰত আছে দহটা পোষ্ট তাৰপিছত তোমাৰ ইনস্পেক্টৰ অফ এক্সাইজত আছে ঊনৈছটা পোষ্ট নাইণ্টিনটা পোষ্ট তাৰপিছত এচিষ্টেণ্ট এমপ্লয়মেণ্ট অফিচাৰত আছে ওঠৰটা পোষ্ট তাৰপিছত তোমাৰ ছাব ৰেজিষ্টাৰত আছে তেৰটা পোষ্ট তাৰপিছত তোমাৰ আছাম অডিট বা এচিষ্টেণ্ট অডিট অফিচাৰত আছে যোৱাবাৰতকৈ ইয়াতে তোমাৰ এটা প্ৰিলিমিনাৰী এক্সাম কেতিয়া হ'ব পাৰে এটা এটা ডেটো দি দিছে এক্সপেক্টেড ডেট দি দিছে এক জুন ফাৰ্ষ্ট জুন দুহেজাৰ পঁচিছ চনত বুলি এইটো ইফাল সিফাল হ'ব পাৰে নেক্সট ইয়াৰ পি এই স্কেলবোৰ আছে এইবোৰ তোমালোকে চাবা ভালকৈ পি ডি এফটো দি দিম মই চাই ল'বা এইটো এপ্লাই কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব হাউ টেড এইটো কেতিয়াৰ পৰা চাবমিট হ'ব দুহেজাৰ পঁচিছ চনৰ পৰা ষ্টাৰ্ট হ'ব তোমাৰ ঊনত্ৰিছ এপ্ৰিল এপ্লাই কৰিব লাষ্ট ডেট অফ পেমেণ্ট ফিজ ফিজটোৰ পে'মেণ্টৰ লাষ্ট ডেটটো আছে ফাৰ্ষ্ট মে' টু থাউজেণ্ড টুৱেণ্টি ফাইভ এইটো লাষ্ট ডেট পে'মেণ্ট পেমেণ্ট পে' কৰাৰ তোমালোকে তোমাৰ তোমালোকৰ ফিজ অফ ফ'ৰ্থ প্ৰিলিমিনী একজামিনেশ্যনৰ কিমান কিমান ফিজ থাকিব এইটো তোমালোকে চাবা ভালকৈ ইয়াত জেনেৰেল কেটেগৰীৰ কাৰণে এইখিনি থাকিবা তোমাৰ টু নাইণ্টি চেভেন চামথিং আৰু তোমাৰ অ' বি চি এম অ' বি চিৰ কাৰণে ওৱান নাইণ্টি চেভেন অলমষ্ট তাৰপিছত এছ টি এছ টি এইবোৰ কাৰণে ফৰ্টি চেভেন পইণ্ট টু জিৰ' তাৰপিছত বি পি এল কেণ্ডিডেটৰ কাৰণে এইখিনি ফ'ৰ্টি চেভেন এনেকৈ চাই ল'বা তোমালোকে ওমেন কেণ্ডিডেটৰ কাৰণে ফৰ্টি এইখিনি পি ডি এফটো ভালকৈ চাই ল'বা তোমালোকে তাৰপিছত তোমাৰ ইলিজিবিলিটি ইণ্ডিয়ান চিটিজেন হ'ব লাগিব আৰু একৈশ বছৰ হ'ব কেণ্ডিডেটৰ ভিতৰত তাৰপিছত তোমালোকৰ এইখিনি এপ্লাই কেনেকৈ কেনেকৈ কৰে ক'ত ক'ত এপ্লাই কৰিব লাগে এইখিনি চাই ল'বা তাৰপিছত তোমাৰ ষ্টেজ অফ দা এক্সামিনেশ্যন আমি জানো এই যে কম্বাইন কম্পিটিভ একজামৰ কান্ট্ৰিছ অফ টু দুটা ষ্টেজত হয় এটা প্ৰিলিমিনি এক্সামিশ্যন অবজেক্টিভ তাৰ তাৰপিছত আমাৰ মেইন একজামিনেশ্যন হয় ৰিটাৰ্ণ হয় তাৰপিছত ইণ্টাৰভিউ হ'ব আৰু পাৰ্চনেলিটি টেষ্ট হ'ব তাৰপিছত আমাৰ ফাইনেল আমাৰ ৰিজাল্ট ওলাব চ' প্ৰিলিমিনাৰী একজামিনেশ্যন আমি জানো ফাৰ্ষ্ট জেনেৰেল ষ্টাডিছৰ মাৰ্কছ টু হাণ্ড্ৰেড থাকিব

তোমাৰ কোৱালিফাইং হ'ব ঠিক আছে নেক্সট তোমাৰ বাকী মেইনচ এক্সামৰ কাৰণে থাকিব ৰিটাৰ্ণ এক্সামিশ্যন হ'ব এইখিনি ইয়াত দিয়ে দিছে তোমালোকৰ পেপাৰ ওৱান এছে হ'ব টু ফিফটি মাৰ্ক্স থ্ৰী আৱাৰ্চ পেপাৰ টু টু ছিক্স হ'ব জেনেৰেল ষ্টাডিজি মাৰ্কছ ফ'ৰ ইচ পেপাৰ এইখিনি তোমালোকে জানাই ইণ্টাৰভিউৰ কাৰণে ওৱান এইটি মাৰ্ক টুটেল ওৱান ছিক্স এইট জিৰ' মানে ছিক্সটিন হাণ্ড্ৰেড এইট্টি চ' টুটেল মাৰ্কচ থাকিব এইখিনিয়ে আছিলে আজি এডভাৰটাইজমেণ্ট আৰু ফাইনেলি ইণ্টাৰভিউৰ কাৰণে লাষ্টত মাতিব ৰেচিঅ' থ্ৰী এগেইনষ্ট তোৰ vacancy ৰ against ত মাতিব post so এইখিনি আছিলে তোমালোকে ভালকে চাই লবা আহ তোমাৰ PDF টো ভালকে চাই লবা notification খিনি ভালকে চাই পেলাই apply কৰা আৰু ভাল পঢ়ি যোৱা ঠিক আছে ধন্যবাদ আজিলে video টো ইমানতে সামৰিলো যদি video ভাল লাগিছে please channel টো like share and subscribe কৰি দিবা